আজিকালি ঘুষ নিদিয়াকৈ একোৱে কাম নহয় ন? এ তেৰি, তেওঁলোকে ঘুষ বুলি নাভাবে নহয়, তেওঁলোকে এইটো নিজৰ প্ৰাপ্য বুলি ভাবে, বুজিছ? সকলোবোৰ এনেকুৱা ন? কিন্তু অনুৱে যদি তোৰ লগত সম্পৰ্ক ৰাখিবলৈ অমান্তি হয়? ৰাইজে যদি কাম পচন্দ কৰে আৰু তাৰ পাছতো যদি ইহঁতে কাম বন্ধ কৰিব বিচাৰে, তেতিয়া বোলে সিহঁতৰ মুখা খুলি থৈ আহিব।